তো নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, মই জয় আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল জয় জেড বয়। বন্ধুসকল, আজি কাৰণে বহুত বিৰতিৰ পিছত আজি এটা ভিডিঅ' প্ৰস্তুত কৰি উলিয়াম বুলি ভাবিছোঁ, মানে ভিডিঅ' এটা কৰিম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো মোৰ সম্পূৰ্ণভাৱে চাই থাকিব। ভিডিঅ'টো আজি কি ভিত্তিত মই বনাম বুলি ভাবিছোঁ, মানে টাইম পাছৰ কাৰণে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আৰম্ভ কৰাৰ আগতে এটা কথা কওঁ আপোনালোকক, মোৰ চুলিটো আজি কাটিলোঁ, মানে যোৱাকালি কাটিলোঁ। কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। আহক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। বাৰিষাৰ বতৰ, নেৰানেপেৰা বৰষুণ, পুৰা পানী। এইটো মোৰ পুৰণা ঘৰ আছিলে, মানে এইখিনি এই মোৰ যোৱা বছৰ মানে আজি ইয়াতে মই বসবাস কৰিছিলোঁ প্ৰায় 3 বছৰমান হ'ল। এইটো ঘৰতে চাংঘৰ আছিলে প্ৰথম। পানীয়ে পানী, বানপানী, ইমান ডাঙৰ বানপানী। এতিয়া মই মাটি ঘৰ বনাইছোঁ। এইটো চাওক, মই এতিয়া বৰ্তমান মাটি ঘৰত থিয় হৈ আছোঁ। তাৰপিছত বন্ধুসকল, মানে এটা প্ৰব্লেম এটা হৈ আছে, মোৰ একদম পূৰা মাথা কাম নিদিয়া হৈ আছে। মানে ইউটিউবটো এৰিম নেকি বুলি ভাবি আছোঁ, কিন্তু কি কৰিম, এৰিম নে নেৰিম। এবাৰ ভাবোঁ এৰিম, এবাৰ নাভাবোঁ নেৰোঁ। মানে প্ৰব্লেম এটা হৈ আছে, মনিটাইজ বৰ্তমানলৈকে কৰিব পৰা নাজানো। মানে কোনোবা যদি সদাশয় ব্যক্তি যদি কৰিব জানে, তেনেহ'লে মোক এটা কমেণ্ট কৰি জনাবচোন। মানে বন্ধুসকল, কি ক'ম আৰু, এইফালে খেতি বাতি এইফালে নাই, পানী এই দেহাৰ অৱস্থা নাই। মানে অকল বহুত দিনৰ মই আজি ছাতি লৈ মানে ওলাইছোঁ আজি ভিডিঅ' কৰিব। আজি প্ৰায় কমেও কি বুলি কয়, মানে হেৰি, মানে পাহৰি গ'লোঁ। প্ৰায় 6 মাহ 7 মাহমান হৈছে মানে ছাতি লৈ ভিডিঅ' কৰা। আগতে কৰিছিলোঁ, এতিয়া আজি প্ৰথম কৰিছোঁ। এতিয়া আমাৰ অৱস্থাটো নাই, গাহৰিকেইটাৰো নাই। চাই থাকক গাহৰিকেইটা, মোৰ গাহৰিকেইটা মানে অৱস্থা নাইকিয়া হৈছে, পূৰা পানীত হৈ আছে, উপায় নাই। এইটো হ'ল মোৰ আপা গাহৰি। এইটো মানে মোটা গাহৰি নেকি না মাইকী গাহৰি ক'ব পৰা নাই, চাব লাগিব নেক্সটটো দাঙি কিনি। অৱস্থা নাই। আৰু এইটো মোটা না মাইকী আছিল জানো, এইটো মোটা কিজানি, এইটো মোটা হয়, মানে মোটা গাহৰি। পুৰুষ মহিলা চব একেলগে, মানে 3টা জেগাতে আছে। আৰু অলপ ধুনি নিচিনা লাগিছে বাৰু মোকো। বন্ধুসকল, ঘৰতে থাকিনো কিমাননো কি কৰি থাকিম, অৱস্থা নাই চাওকচোন। মোৰ মানে এইফালে একদম চব্জি খেতি বহুত আছে। এইটো কি টেঙা বুলি কয় জানো, নাজানো দেই, কি টেঙা বুলি কয়, বাংলা টেঙা। আমি এইটো বগা মেষ্টা বুলি কওঁ। আৰু তাৰপিছত ইফালে আহি পদূলি। মোৰ এইখন ফিচাৰীতে একদম 4 কেজি 5 কেজিমান মানে সৰু পোৱালি মাছ এৰিছিলোঁ। পোৱালি মাছ এৰোঁতে মানে কি হ'ল, মানে গোটেইখন পানীত মানে খতম, বৰবাদ কৰি দিয়া পূৰা পানী নে। সেইটো কাৰণে কান্দিব মন যায় মাজে মাজে। মানে কি কৰিবি আৰু, কান্দিলেনো কোনোৱে ঘূৰাই দিব। তাৰপিছত আৰু বানপানী লৈ গ'ল। আৰু কোনোবা সহায় কৰা হ'লে ভালে আছিলে। কেইবা টকা পইচা নাইকিয়া হৈছে মোৰ দেই বন্ধুসকল। মানে পানী গোটেইখিনি উটুৱাই নিলে। আৰু কি হ'ব, ভালকৈ ফিচাৰী এটা খান্দিছিলোঁ। ফিচাৰী খান্দাৰ পিছত আৰু একদম নকবি আৰু, 4-5 কেজিমান পোৱালি দিছিলোঁ, মানে জনম দিছিলোঁ আৰু পোৱালি। সেইটো কাৰণে এতিয়া উপায় নাই, চব পানীত উটুৱাই লৈ গ'ল। বাবা জয়, ইমান ইম'চনেল হ'ব নালাগে দেই। নিচে আৰু পানীহে নিচে, কিয়নো ইমান চিন্তা কৰি থাকিব লাগে। They always trip when you chase them.
বন্ধুসকল মানে ইয়াত ধান সিঁচিছিলোঁ গোটেই খতম ধান আধা গোটেই পানীতে খতম পানী বুৰিলে এইটো হ'ল এইবাৰ বছৰৰ পানী আৰু যোৱা বছৰৰ মই পানী আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা আছিল এইবাৰ বছৰ কেনেকুৱা পানী আপোনালোকে সম্পূৰ্ণভাৱে ভিডিঅ'টো চাই থাকক বন্ধুসকলে একদম পূৰা বানপানী হৈছে মানে 2-3 দিনমান হ'ল একেৰাহে বৰষুণ পৰি থকা আমাৰ মানে ইয়াত দিখাৰী নদীটো যিটো নেকি দিখাৰী নদী আহে আমাৰ এইখিনিত দিখাৰী নদীৰ পূৰা পাহাৰৰ পৰা আহি ইয়াত পূৰা বানপানী মানে বৰষুণ দিলে বানপানী হয় আকৌ বৰষুণ যদি ৰ'দ দিয়ে তেনেহ'লে ৰ'দ দিলে মানে আকৌ পানী শুকাই যায় আৰু মানে বৰষুণ দিলে মানে আমাৰ ইয়াত মানে বানপানী হয়তো সেইটো কাৰণে বহুত প্ৰব্লেম হয় মানে এনেকুৱা প্ৰব্লেম এটা হৈ যায় মানে নাও আছে কিন্তু নাও নচলে আকৌ ভৰিৰো খোজকাঢ়ি যাব নোৱাৰি মানে কাৰণ জেগাতে বাম জেগাতে আকৌ দ জেগা মানে এককাল হৈ যায় আকৌ জেগা মানে যেনে তেনে এগাঁঠু হয় সেইটো কাৰণে কিছুমান জেগাত মানে নাও নোযোৱা হৈ যায় কিছুমান জেগাত মানে কি বুলি কয় খোজকাঢ়ি যাব নোৱাৰা হৈ যায় আৰু এতিয়া বৰ্তমান মই ঘৰত আহি পালোঁ গধূলি হৈছে আৰু বৰ্তমান ওখন মোৰ ঘৰখন তাৰপিছত এইপিনে পানী হৈছে এইটো আচলতে ফিচাৰী বহুত ডাঙৰ ফিচাৰী আগতে আপোনালোকক দেখুৱাইছিলোঁ এইটো ডাঙৰ ফিচাৰীখন এইটো মোৰ ঘৰৰ কাষতে আছে এতিয়া ঘৰ পালোঁ আৰু মই বৰ্তমান ঘৰত মানুহেই নাই চাগে আলু খাব গৈছে নেকি কেলা নে আলহী খাব গৈছে কোনো নাই দেখোন ঘৰত মানুহ মাইদেউ গাহৰিকেইটা অকল আছে ঘৰ দৰ্জা বন্ধ শাক এটা আছে ঐ হা ক'ত গ'ল মানুহকেইটা এই আটাই মানুহকেইটা ক'ত গ'ল ঘৰৰ এই কথা নাই ভাত খাব পোৱা নাই কিজানি এই মানুহকেইটা ক'ত গ'ল ঘৰত নাই নহয় তো গাইজ ভিডিঅ'তে আজিলৈ ইমানতে সামৰিম বুলি ভাবিছোঁ আশা কৰোঁ আপোনালোকে অলপ চাই ভাল পাইছে তেনেহ'লে লাইক এটা কৰি দিব এইটো পিছফালে ৰখি আছে পিছফালে ঘড়ী এটা আছে দেখোন মোৰ ঘড়ীটো আৰে ঘড়ীটো আকৌ নতুন আহিলে নেকি অ' মাই ডগ বিথ্ৰি চলি আছে দেখোন নতুন কিনি আছে নেকি আজিলৈ ইমানতে সামৰোঁ বাই বাই